কিৰণ আৰু পল্লৱী ৰজনীগন্ধাৰ ছেটত এয়া পল্লৱী আজি পল্লৱী বাৰ্থডে আৰু চবেই ৰজনীগন্ধাৰ চবেই আজি পল্লৱীৰ বাৰ্থডেটো চেলিব্ৰেট কৰিছে চাওঁ কেকটো দেখাই দিওঁ আপোনালোকক অকণমান এটা ধুনীয়া তাইৰ নিচিনা অকণ মানে মৰম লগা কেইকেইটা আমাৰ খুব মৰমৰ তাই আৰু লগতে আমাৰ ডিঅ'পিয়ে তুলিয়ে আছে ভিডিঅ' কৰি আছে আমি এটা কেক খাবলৈ মানে বাঢ়িয়ে যাব এই আৰু জানি গল চ মৰম বাঢ়ি বাঢ়ি গৈ আছে অৱশ্যে মই খুৱাই দিবতো পাৰো মই নাখালেও ন হেপি বাৰ্থডে মোক কিন্তু বেলেগকে পাৰ্টি এটা লাগিব ন কেকৰ মোক লাগিব পিছত